আজি কেনেকুৱা পালে খাই ছাগলী মাংস ছাগলী মাংস ন অঁ কিমান কিলো বনাইছে কেজি পুৰা এক কেজি লোকেল মাছ লোকেল মাছ সকলকে নমস্কাৰ জনাইছো। মই আজি আহিছো গুৱাহাটীৰ এখন ফেমাছ হোটেল, নামটো হৈছে আখল ঘৰ। আৰু ইয়াতে পাতিছে আজি নখোৱা, হোটেলত নখোৱা। আপোনালোকে বাৰু আগতে শুনিছেনে? মই কিন্তু আজি ফাৰ্ষ্ট টাইম শুনিছোঁ যে হোটেলত এনেকৈ নখোৱা পাতিছে। আৰু এই যিখন আখল ঘৰ হোটেল আছে, ইয়াতে প্ৰত্যেক বছৰ ইংৰাজী 9 তাৰিখে ইয়াতে নখোৱা পাতে। তো আজি মোক মাতিছিলে যে নখোৱাত, তো সেইকাৰণে ভাবিছোঁ যে হোটেলত নখোৱা আজি চাই আহোঁগৈ। বস্তু ইউনিকো দেখিছোঁ আৰু আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। আৰু এই হোটেলখনৰ যিটো লোকেশ্যন সেইটো মই দি দিম বাৰু। তো বলক আজি ভিডিঅ' আৰম্ভ কৰোঁ। 1, 2, 3 লেটছ গ' এয়া চাওক, ভোগালীক আদৰোৱা হওক। 50 টকাত আজি আপোনালোকে 21টা আইটেম পাব, বাকী মাংসবিলাক হ'বলৈ এক্সট্ৰাকৈ। মই এতিয়ালৈকে সোধাগৈ নাই বাৰু, কিন্তু আপোনালোকে যদি এনেও আহে এই হোটেলখনত, তেতিয়াহ'লে আপোনালোকে এই যিমানখিনি আইটেম আছে প্ৰায় 20-20মান আইটেম আপোনালোকে পাই যাব। আজি কিছুমান আইটেম অৱশ্যে স্পেচিয়েলকৈ ৰাখিছে। তো ইয়াৰ যোনটো লোকেশ্যন আছে, নেম কেয়াৰ হস্পিটেল আহিছে এইফালে, নেম কেয়াৰ হস্পিটেলৰ পৰা অপজিটত। কিন্তু আপোনালোকে আহোঁতে অলপ দূৰ ঘূৰি পেলাই আহিবগৈ লাগিব, কাৰণ মানে GMCH সন্মুখেদি ঘূৰি আহিবগৈ লাগে। ৰাস্তাটো যিহেতু মানে ডিভাইডাৰ আছে, তো ঘূৰি আহি পেলাই আপোনালোকে ইয়াত আহিব পাৰিব। আৰু হোটেলখনৰ নামটো মই আকৌ দেখাই দিছোঁ, ইয়াত দেখিছেনে, আখল ঘৰ। হোটেলখন বৰ বেছি ডাঙৰ নহয়, বৰ বেছি সৰু নহয়, সেই তাতে আছে। তো এতিয়া প্ৰথমতে আমি ভিতৰলৈ গ'লোঁ। আৰু হোটেলত নখোৱা ভাবিছোঁ, আজিলৈকে ক'তো মই শুনাও নাই, আজি ফাৰ্ষ্ট টাইম আহিছোঁ হোটেলত নখোৱা। আৰু যথেষ্ট বোলে ভিৰ হয়, সেইকাৰণে বহুত ডাঙৰকৈ মানে আয়োজন কৰিছে। শ্ৰীমন্তপুৰ শ্ৰীমন্তপুৰ এতিয়া আহিলে পাই যাব। অঁ ঠিক আছে দিয়ক, থেংক ইউ। এইফালে হাত ধুবলৈ থৈছে, এইফালে বহিব পাৰি নেকি কোনোবা আহিলে? ইয়াত ইয়াতো বহা এৰেঞ্জমেণ্ট কৰিছে ভিতৰত ভিতৰত। এইখন হৈছে নিৰামিষ ভাত 50, ইয়াতে চানডে বন্ধ থাকে ন, আৰু এনেই টাইমটো ইয়াত এইটো ফোন কৰিব পাৰিব আপোনালোকে। আৰু এনেই টাইমটো হৈছে 11:30-5 PM। তো ইয়াৰ ভিতৰলৈ যাওঁ। এইখন এইখন মানে ডেইলি মেনুখন ইয়াতে থাকে। অঁ আজি নখোৱা বুলি মানে বেলেগ ৰাখিছে, কিন্তু এনেই যদি আপোনালোকে আহে তেতিয়াহ'লে এইখন মেনু পাব। আৰু এইখন আছে হোটেলখন, আৰু হোটেলৰ মালিক হৈছে সেয়া চানিদা। এইখনেই আছিলে আখল ঘৰ হোটেল। আৰু মই যিহেতু হোটেল বা ৰেষ্টুৰেণ্টত গ'লে তাৰ যোনটো বনোৱা প্ৰচেছ আছে সেই দেখাবলৈ চেষ্টা কৰোঁ। তো বলক আমি এতিয়া আখল ঘৰৰ কিটচেনত যাওঁ। আহি গ'লো আমি আখল ঘৰৰ কিটচেনত, এইফালে দাদাই বনায় আহিছে, যথেষ্ট আজি আয়োজন কৰিছে, বহুতকেইটা আইটেম আছে। তো এইটো ছাগলী মাংস, ছাগলী মাংস ন? অঁ ইয়াত কিমান কিলো বনাইছে? 5 কেজি। 5 কেজি আৰু কম হ'লে বনাই দিব মানে? এইফালে কি ৰাখিছে, এইফালে কি ৰাখিছে? পায়স ৰাখিছে, হ'ব দিয়ক নাই ইমান লাগিব পিছত আমি চামে। এইফালে নেমু ধুনে কাট থৈছে, ৰাখিছে এইটো লেবৰা চব্জি, লেবৰা ভাজি চব্জি। আপোনালোকে দেখিছেনে কিমান কিবা আছে, আৰু তাতে আন্দাজ কৰিব পাৰিছে কিমান হ'ব? শাক ৰাখিছে, খাৰ ৰাখিছে, অমিতা খাৰ নেকি? অমিতা খাৰ, অমিতা খাৰ এইফালে আছে, শাক ভাজি, শাক ভাজি, ইয়াৰে কি হৈছে, শাক ভাজি, এইটো বগৰী, মানুহ আহি যাওক। আৰু এইফালে ভাত কুকাৰত ধুনীয়াকৈ ভাত ডাঙৰ, কিমান কিলো ভাত চাই, চাউলৰ 7 কেজি চাউলৰ ভাত, এইটো হৈছে চিকেন। তো চিকেনটো কিমান ধুনীয়া লাগিছে দেখিছে, গ্ৰেভিটো, এবাৰ গ্ৰেভিটো খাই দিবচোন দাদা, এইফালে চালাড, এক বালি চালাড, এইফালে হৈছে মাছ 10 কেজি, পুৰা 1 কেজি লোকেল মাছ, লোকেল মাছ ন, এজনী এজনী দিয়ে মানে, আৰু এইফালে ডিম এনেকৈ ডাঙৰ ডাঙৰকৈ আমলেট কৰি আছে, এইফালে এইফালে ভাত হৈছে ন, আমলেট, আৰু আমলেটটো দেখি আছে খাব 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 লাগিছে, ইমান ধুনীয়াকৈ বনাইছে দাদাই। এটা আমলেটত কিমানটা ডিম দিয়ে? 5টা ডিম দিয়ে, এজনক দিয়ে এটা, আৰু অঁ ভাল দাদাই দেখাব, এইটো হৈছে তিলৰ চাটনি, তিলৰ চাটনি, তিলৰ চাটনি। আৰু মানুহ কিমান হয়, 700-1000 মান মানুহ? হাজাৰ হাজাৰ হয় ন? হাজাৰ। এইটো কি দাইল বনাইছে? এইটো মচুৰ মুগ দালি মিলাই, অঁ এইটো দাইল, এইটো দাইল, মচুৰ দাইল আৰু মগু দাইল। আপোনালোকে মানে সেইকেইটা দেখি গম পাইছে মানুহ যে কিমান হ'ব ইয়াতে, এইটো ঔটেঙা মাটি দালি, ঔটেঙা মাটি দালি, ঔটেঙা মাটি দালি, কাঠ আলু, এতিয়া বিহু সময়তো ঔটেঙা মাটি দালি কাঠ আলু,
নখোৱাত মানে হেতু থাকিবই লাগে হিসাব আছে অ ও টেঙা মাটি দালি কাটু থাকিবই লাগে এটো আছে এটো মসুর ডালি এটো মসুর ডালি অকল আপোনালোকে বস্তুখিনি দেখি আছে গম পাইছে যে কিমানখিনি মানুহৰ বাবে আয়োজন কৰা হৈছে আৰু মই তাত জানিব পাৰিল যে বিশেষকৈ জিএমচিএছত পঢ়ি থকা ডক্টৰ নাৰ্ছ তেওঁলোকে প্ৰায় ডেইলি খাবলৈ আহে ইয়াৰ উপৰি ওচৰৰ যিবিলাক কৰ্মচাৰী আছে তেওঁলোকে দুপৰীয়া সাজ খাবলৈ আহে মই যথেষ্ট কেইজন মানুহৰ ৰিভিউ লবলৈ চেষ্টা কৰিছিলোঁ প্ৰথমতে সেইখিনি চাই আহোঁ আহক কিমান বছৰ হ'ল আপোনালোকৰ অহা আজি কেনেকুৱা পালে খাই আৰু মানে আপোনালোকে ইয়াতে মানে ইমান ভিৰ হৈ যায় চিকিউৰিটিও দিয়ে ন ইয়াতে চিকিউৰিটি আপোনালোকে জি এম চি চব কৰে নেকি ডিউটি আজি কোনটো বেছিকৈ খাই ভাল লাগিলে চবৰে ভাল লাগিছে ন আচ্ছা থেংক ইউ দেখিছে কিমান মানে কিমান পপুলাৰ হয় আৰু যথেষ্ট মানুহ আহে এতিয়াতো জাষ্ট 12:30 হৈছে আৰু কমচে কম মানে 3টামান বজাত বেছিকৈ আহে ইয়াতে মানুহ এইফালে দাদাৰ অৰ্থ কিবা ডিউটি কৰি আছে আপুনি প্ৰত্যেক বছৰে কৰে নেকি ডিউটি ইয়াতে প্ৰত্যেক বছৰে কৰে থেংক ইউ ভাল লাগিছে ভাল লাগিছে আজি এনেকুৱা এটা আৰাম দেখা পায় আৰু আপোনালোকৰ নিচিনা ইয়াং এণ্টাৰপ্ৰিনাৰ যিসকলে এইটো মানে আয়োজন কৰি আছে এইটো আচলতে আমাৰ কাৰণে এটা আদৰ্শ মই ভাবোঁ যে আমাৰ ইয়াত যিবিলাক ডেকা ল'ৰা আছে এনেকুৱাবিলাকে ল'ব লাগে যাতে নিজৰ ঠাইতেই মানে এনেকুৱা ধৰণৰ সুন্দৰ এটা হেৰি কৰিব পাৰে এটাও তৈয়াৰ হয় আৰু এইটো বস্তু ইউনিকো হয় নখোৱা আজিলৈকে মানুহবিলাক মানে শুনা নাই নতুন আইডিয়া এটা নতুন আইডিয়া ইনভেটিভ আইডিয়া গতিকে এইটো মোৰ ভাল লাগিছে এপ্ৰিচিয়েট কৰিছোঁ ঠিক আছে থেংক ইউ ফাইনেল যোনখন থালি আছে এখন 1, 2, 3, 4, 5, 6, 7, 8 টোটেল আৰু এক্সট্ৰা দিব ন পিছত এইখিনি জাষ্ট সজাইছেহে কিন্তু এক্সট্ৰাকৈ দিব আৰু এইফালে বাহিৰত দিব ন ত' বাহিৰত এইবিলাক বস্তু আহিছে বাকীবিলাক ত' মই মানে ভিডিঅ' কৰোঁ মানে এইফালে মানুহ যথেষ্ট হ'লি আহিছে নে কিমান মানুহ হয় মানে এতিয়ালৈকে কমচে কম 4টামান বেচ গ'লে আৰু গোটেই দিনটো তেনেকৈ আহিব 7-8শমান মানুহ হয় কেতিয়াবা 1000 হয় বুলি কৈছে প্ৰত্যেক বছৰ এইফালে সোধো কেনেকুৱা পইচা খাই ভাল লাগিছে কোনটো সবতকৈ বেছি ভাল লাগিছে বগৰীটো বেষ্ট আৰু কোনটো ভাল লাগিছে সবতকৈ খাই বেছি কোনটো বেছি ভাল লাগিছে খাই মোক হেৰি গৰৈ মাছৰ পিটিকাটো বহুত ভাল লাগিছে আপোনাৰ আপোনাৰ কোনটো ভাল লাগিছে অলপতে ভাল লাগিছে গৰৈ মাছৰ পিটিকা গৰৈ মাছৰ পিটিকাটো বহুত ফেমাছ আছে দেখিছে কিমানখিনি আইটেম দিয়ে আৰু এইফালে মোৰ লগত আছে এইফালে হোটেলৰ মালিক সানিদা আপুনি প্ৰত্যেক বছৰে পাতি নেকি মই প্ৰত্যেক বছৰে পাতিছোঁ 9 তাৰিখটো ফিক্স নেকি হ'লে নহয় 9 তাৰিখটো ফিক্স নহয় আমি ঠিক মানে তোমাৰ কি কয় মাঘৰ বিহুৰ আগে আগে লাষ্ট যোনটো শনিবাৰ থাকে সেইটোত পাতোঁ মানে মানে ডেটটো চেঞ্জ হয় মাঘৰ বিহু যোনটো সপ্তাহত হয় তাৰে আগৰ যিটো লাষ্ট শনিবাৰ থাকে সেইটো সপ্তাহতে পাতা যায় তাৰমানে আৰু মানুহ যথেষ্ট ভিৰ আছে আমি দুৱামুখতে ৰৈছোঁ মানে মানে বিশেষভাৱে মানে আয়োজন কৰা হয় মানে আমি অনুষ্ঠানটো নাম দিওঁ মানে নখোৱা বুলি আৰু আপোনাৰ এনেই যদি মানুহ আহে এনেই কিমানখিনি আইটেম থাকে ইয়াতে ইয়াতে 10টা থাকে 10টা থাকে 50 ৰুপিজ নাথাকে 50 ৰুপিজ অ'কে আপোনালোকে যদি এনেই আহে তেতিয়াহ'লে আপোনালোকে 10টা আইটেম পাব আৰু 9শ কাৰণে মানে 21টা ৰাখিছে অঁ 9শ এইটো মানে স্পেচিয়েল ডিঅ'ৰ মানে বিহু বুলি আৰু অঁ নিৰামিষ খালি মানে ঠিক আছে আপুনি বহুত ব্যস্ত আছে চানি দিয়া বোলে ঠিক আছে ঠিক আছে আৰু মানুহ দেখিছে কিমান আছে মই আপোনালোকক পাৰে মই দেখাই আছোঁ কিবা কৰি আছে আমি ইয়াতে ফাইনেলি আমি যে এম বিবিএছ ডক্টৰ পঢ়ি আছে ন ত' আপোনালোক মানে ইয়াতে লাঞ্চ কৰিব আহে ইয়াতে আৰু আজি কোনটো ভাল লাগিছে খাই মাছৰটো ন আপোনাৰ মানে হোষ্টেলৰ প্ৰায়খিনি ল'ৰা ছোৱালী ইয়াতে আহে এইটো গুৱাহাটী মানে মেডিকেল কলেজৰ যিমানখিনি ডক্টৰ নাৰ্ছ যিমানখিনি পঢ়া আছে হোষ্টেলৰ প্ৰায়খিনি মানে ইয়াতে আহে এইটো ফাইনেলি মই পঢ়িলোহি মানুহখিনি মানে যথেষ্ট মানে ভালকৈ আহিব পাৰে কিন্তু মই হ'লেও দাবিং কৰি ৰাখিম বাৰু কাৰণ মানে কাৰণে ত' মই দাবিং কৰি হ'লেও মিলাই দিম এতিয়া যোনটো খালী খালী খোৱা হওক তাৰপিছত আপোনাক দেখাই আছোঁ এইখন আছে আমাৰ থালিখন আৰু আইটেম আহিব পানী টাইপ দিব এইটো ভোট জলকীয়া আছে এইটো থাকে আমাৰ পাৰ্মানেণ্টলি এইটো থাকে এইটো থাকে এইটো পাৰ্মানেণ্টলি আমাৰ থাকে ভোট জলকীয়াটো তাৰপিছত আজি আছে মচুৰ দালি তাৰপিছত এইটো মাটি দালি ঔটেঙা দি আছে তাৰপিছত এইটো ৰাজমাহ তাৰপিছত এইটো নবিধ শাকৰ নবিধ শাক ভাজিটো নবিধ শাক আছে এইটো আলু পিটিকা আছে এইটো চালাড আছে এইটো তিলৰ চাটনি আছে এইটো বগৰী এইটো তিলৰ ন এইটো বগৰী হেৰি দি কি কয় গুড়েদি পকাই পেলাই বনোৱা আছে বগৰী তোমাৰ হাঁহৰ মাংসটো আহিল হাঁহৰ মাংসটো এইটো হাঁহৰ মাংস যথেষ্ট আছে আজি তোমাৰ বেঙেনা ফ্ৰাই আছে আজি
আজি এটো বিউ স্পেশাল দেই খালি বিউ স্পেশাল রেগুলার আইটেম নহয় কিন্তু রেগুলার বেলে থাকে এটো হল পকৰি পকৰি গৰু মাছ এটো গৰু মাছ আজি এটো সবে ভাল পাইছে খাই এটো সবে ভাল পাইছে গৰু মাছ পুৰা দেই এটো গৰু মাছ পুৰা তো গৰু মাছ পুৰা তাৰ পিছত এটো হল গৰু মাছ পুৰা আৰু আছে আইটেম আহি আছে কিৰ এটো খীর নহয় এটো তোমার কোমল চাউল মিঠাদৈ আছে অ খীর নহয় মানে কোমল চাউল মিঠাদৈ কোমল চাউল আর মিঠাদৈ ঠিক আছে আর এটো তোমার কাহুদি বুলি কয় ন কাহুদি কাহুদি এটো আছে মুড়ি ঘন্টা মুড়ি ঘন্টা আর আহি আইটার প্রায় জায়গা নাই আছে আহি জায়গা নাই আছে এটো মুড়ি ঘন্টা ঠিক আছে খার পাবো মিক্স সবজি পাবো আর এক মিনিট আর আছে চাও চাও এটো আছে খার খার ওকে বিয়ারে এটো খার আইছে খার যাতে দি দিছো রে এটো মিক্স সবজি মিক্স ভেজ মিক্স ভেজ এটো মিক্স ভেজ হ্যাঁ এটো খার এটো মিক্স ভেজ আর আছে মানে খার তো মিক্স দেখলো খার আছে মুকুলি ন সব কে বড়িয়া বড়িয়া মানে এখানে আর এখন আছে আজ স্পেশাল খালি আর আইটেম আছে যদি আপনি বলতে আর আছে ন আর আইটেম আছে আর যদি মানে এটো বলতে দাদা আর আইটেম আছে তাহলে খাওয়া মাংস আছে ডাইল আর খালি খন সব মানে জায়গা মানে আইটেম আছে এখানে অমিতা ঘর পুরো অথেন্টিক হওয়ার মতো বেলে পকড়ি আৰু যথেষ্ট ভিড় আছে এখানে অলপ ফুড কবল দিগদাৰ আছে বাৰু যিকি নহওক পকৰিটোৰ ওপৰত ধুনীয়া কোলা নিমখ আৰু চাট মচলা দিয়া আছে মেৰা ফ্ৰাই বাহিটো পুরা ক্রিস্পি হয়েছে আর ভিতরটা পুরা একদম সফট আর এইটা হচ্ছে নবী শাকর তো এটা ট্রাই করুন শাকর পাত আছে এইটাই আছে স্পেশালি আর আজি সবকে পপুলার হয়েছে এটা গরুই মাছের পিটিকা গরুই মাছের পিটিকা মজা লাগছে গরুই মাছের পিটিকা আধা নহরু ঘুমিয়ে আছে গরুই মাছের পিটিকা আধা নহরু ফ্লেভারটা মজা আছে বগরি গুড় দি পেলাই বনাই আছে আজি এইটো বহুত পপুলার হয়েছে ইয়াতে তো এইটো ট্রাই করবি দিয়া তো এইটো মজা দিছে ভিডিওটি ভাঙি লোক ভাল লাগিব আর এটা হচ্ছে মুড়ি ঘন্টা মুড়ি ঘন্টার টেস্টি হচ্ছে আর মশলা বিশেষ ইউজ করা নাই মশলা দিয়া নাই বলে কব পারি তো অকল মুগু মগু দাইল আর মাছ ভাত করে এখন মাছ মাথা এটা হচ্ছে তিলর চাটনি বেঙেনা ফ্রাইটো কিন্তু মশলা মস্তি লাগছে এটো হচ্ছে রাজমা রাজমা দালি রাজমা টেস্ট করো এনা মেরে তাতে দিছ বায়ো ফ্রাই দিছ তাতে দি কি বাটি দিয়া না ভালো হইছে এটো এটা বিহু স্পেশাল এটো হচ্ছে ঔটেঙা মাটি দাইল কাঠালি আৰু পুৰা মূলে ডাঙৰ এপিছ ঔটেঙা হৈছে ঔটেঙাটো ইয়াতে এনেকৈ পিলো
একদম যোনটো অৰিজিনেল ভাত আছে কাঠ আলু মাটি দাইল আৰু ঔটেঙা ভাতটো আহিছে এইটো হৈছে মচুৰ দাইল মচুৰ পিঠ হ'ব আৰু ঠিক আছে ধনিয়া ভাতটো আহিছে তাৰপিছত এইফালে আছে কাহুদি আলু পিটিকা আৰু ইয়াতে মই পায়সো দি থৈছিলোঁ পায়সটো খালি মিক্স হৈ গ'ল মানে পায়সটো মই মাছতে খাইছিলোঁ এনেই শেষত খাব লাগে কিন্তু শেষত খাবলৈ এইটো কোমল চাউল আছে কোমল চাউলটোৱে গতিকে আলু পিটিকাটো টেষ্ট কৰোঁ আলু পিটিকা আলু পিটিকা ভাল লাগিছে আৰু এইটো মেইন এইটো হাঁহৰ মাংস মই হাঁহৰ মাংস লৈছোঁ আৰু বহুত আইটেম পাব আপোনালোকে যোনটো ইচ্ছা আপোনালোকে ল'ব পাৰে মাংসত এখন ডিম আছে ডিম ল'ব পাৰে কুকুৰা মাংস আছে ছাগলী মাংস আছে আৰু মাংস চব মানুহ আছে এইটো হৈছে হাঁহ আৰু কোমোৰা এজন যথেষ্ট দিছে এইখানে হাঁহৰ মাংস ত' এইটো মই ট্ৰাই কৰোঁ এতিয়া বিহু বুলি হাঁহ ইয়াতে মচলা ইউজ কৰা নাই বুলি ক'ব আদা নহ'ল ফ্লেভাৰ আছে সেইটো আহিছে আৰু হাঁহ মাংস আছে বিষ্টুটো বিষ্টু চফ হয় এইখিনি বস্তু আছে আৰু এইখিনি বস্তু মতে ফিনিছ কৰি লওঁ আৰু মোৰ থেংক ইউ ভিডিঅ' কৰি দিয়াৰ কাৰণে তাৰপিছত এইখিনি বস্তু আছে এইখিনি ফিনিছ কৰি ল'ম ভাতকেইটা লৈ ল'ম মানে হাঁহৰ মাংসটো আছে মুড়ি ঘণ্টাটো খাই ভাল লাগিছে ল'ম গৰু মাছ পিটিকা ল'ম আৰু এইটো আল্টিমেট লাগিছে তো এইকেইটা বস্তু ফিনিছ কৰি ল'ম তাৰপিছত মই লগ পাইছোঁ আজি ভিডিওটো ইমানে আছিলে যদি আপোনালোকে ভিডিঅ' চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰোঁ বুলি আশা কৰিলোঁ আৰু পদক্ষেপটো দেখি ভাল লাগিলে পইচা দি খালেও মানে বস্তুটো দেখি পেলাই ভাল লাগিছে যে মহানগৰীটো যি ন খোৱা পৰম্পৰা আছে সেয়া বজাই ৰাখিবলৈ চেষ্টা কৰা হৈছে আৰু সদায় কৰোঁতে ভগৱানৰ নামলৈ কাম কৰি যাওক এদিন হয় এদিন সফল হয় আৰু সদায় হাঁহিবলৈ চেষ্টা কৰোঁ আজিলৈ আহিছোঁ।